গৰ্ভত ল'ৰা হোৱাৰ সকলোতকৈ ডাঙৰ চিন। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বা চিত্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টি বহুত ইণ্টাৰেষ্টিং হ'ব। বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাৰ শৰীৰত এনেকুৱা কিছুমান হৰ্মনৰ পৰিৱৰ্তন হয় যাৰ দ্বাৰা অনুমান লগাব পাৰি যে গৰ্ভত থকা শিশু কি হয়, ল'ৰা নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, সকলোৱে জানে আৰু আপোনালোকেও জানে চাগে, হয়নে নহয়। আৰু আপোনালোকে কোনো মেডিকেল হেল্পো ল'ব নোৱাৰে আৰু আল্ট্ৰাচাউণ্ডৰ দ্বাৰাও গম পাব নোৱাৰি যে গৰ্ভত ল'ৰা আছে নে ছোৱালী। যদি আপোনালোকে নিজৰ উৎসুকতা কম কৰাৰ কাৰণে যদি এই ভিডিঅ'টি আপোনালোকে চাই আছে তেন্তে চাব পাৰে, আৰু যদি আপোনালোকে এই ভিডিঅ'টি ভুল চেন্সত লৈ যাব বিচাৰিছে তেন্তে আপোনালোকে এই ভিডিঅ'টি নাচাব, কাৰণ মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মোৰ ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱে যে এজনী গৰ্ভৱতী মহিলাৰ যিটো ইচ্ছুকতা, সেই উৎসুকতা কম কাৰণে মানে কম কৰাৰ কাৰণে এই ভিডিঅ'টি বনোৱা হৈছে। যদি কথা পাতোঁ পেটৰ তলফালে গোটেই প্ৰেগনেঞ্চিত মিহি মিহি বিষ থকা কিছুমান মহিলাৰ ক্ষেত্ৰত প্ৰেগনেঞ্চিৰ সময়ছোৱাত পেটৰ যিটো তলফালে মিহি মিহি বিষ থাকে, যাৰ বাবে মহিলাই বহুত মানে সমস্যাত পৰি যায় বা বহুত সমস্যা হৈ যায় এজনী গৰ্ভৱতী মহিলাৰ। যদি গোটেই প্ৰেগনেঞ্চিত পেটৰ তলফালে মিহিমিহি বিষ থাকে তেতিয়া কি হয়, শিশুৰ বিকাশ হয় লগতে গৰ্ভাশয়ো বাঢ়ে, তেতিয়াই আপোনালোকৰ এনেকুৱা সমস্যা হ'ব পাৰে, এনেকুৱা মনা হয় যে গৰ্ভত শিশু তলফালে থাকে। এইটো সঁচা হয় 100%, কাৰণ মোৰ প্ৰেগনেঞ্চিৰ সময়ছোৱাটো পেটৰ তলফালে বেছিকৈ বিষ হৈছিল আৰু মোৰ পেটটো তলফালে আছিল। গতিকে যদি পেটৰ তলফালে বিষ থাকে, মিহিমিহি বিষ থাকে বা পেট তলফালে থাকে তেন্তে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ বা সংকেত হয়। বন্ধু বান্ধৱীসকল, মোৰ এটা নতুন চেনেল আছে, চেনেলটোৰ নাম হ'ল জীৱনশৈলী টিপছ। ইয়াত মই যিটো ডেইলী লাইফৰ বিষয়ে সেইটো ভিডিঅ' দিওঁ, লগতে চাণক্য নীতি এনেকুৱা ভিডিঅ' দিওঁ। আপোনালোকে মোৰ চেনেলৰ লিংক মানে চেনেলৰ যিটো ডিস্ক্ৰিপশ্যন বক্স তাতে যে আপোনালোকে চাব পাৰে, ঠিক আছে। আৰু যদি আপোনালোকক মোৰ ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে প্ৰেগনেঞ্চি ৰিলেটেড মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।